Hello everyone. মোৰ নাম কংকন শইকীয়া আৰু মই মৰিগাঁও কলেজৰ ৰেজিডেণ্ট প্ৰফেচৰ বৰ্তমান আমি যোনটো চেণ্টাৰত আছোঁ চেণ্টাৰৰ নাম আছে লাৰ্ণিং ট্ৰী আৰু মই এই চেণ্টাৰটোৰ অ'নাৰ আৰু ডাইৰেক্টৰ লাৰ্ণিং ট্ৰীত আমি বেচিকলি ষ্টুডেণ্টক আমি ডিফাৰেণ্ট টাইপ অফ কম্পিটিটিভ এক্সামছৰ কাৰণে প্ৰিপেৰেশ্যন কৰাওঁ চেণ্ট্ৰেল লেভেলৰ কম্পিটিটিভ এক্সামছ লাইক বেংক SSC ৰেলৱে এনেকুৱা ধৰণৰ পৰীক্ষা ইয়াৰ বাহিৰেও ষ্টেট লেভেলৰ যিমানবিলাক কম্পিটিটিভ এক্সামছ হয় লাইক PNRD বা টেটৰ এক্সাম হওক তাৰ কাৰণে আমি প্ৰিপেৰেশ্যন কৰাওঁ আৰু ইয়াৰ লগতে যিবিলাক কলেজৰ এডমিশ্যন এণ্ট্ৰেঞ্চ এক্সামছ হয় লাইক তেজপুৰ ইউনিভাৰ্চিটি হয় গুৱাহাটী ইউনিভাৰ্চিটি হয় বা হোটেল মেনেজমেণ্টৰ এণ্ট্ৰেঞ্চ এক্সামছ হয় চিট পাবৰ কাৰণে তো এনেকুৱা ধৰণৰ যিমানবিলাক এডমিশ্যনৰ এণ্ট্ৰেঞ্চ এক্সাম হয় আমি তাৰো ষ্টুডেণ্টক প্ৰিপেৰেশ্যন কৰাওঁ এই ভিডিঅ'টো বনোৱা মেইন উদ্দেশ্য হৈছে যে বহুত দিনৰ মই ভাবি আছিলোঁ এটা ইউটিউবত এটা চেনেল ষ্টাৰ্ট কৰা য'ত আমি আছামিজ মিডিয়ামত ষ্টুডেণ্টক কম্পিটিটিভ এক্সামছৰ কাৰণে প্ৰিপেৰেশ্যন কৰাব পাৰোঁ গতিকে মই ভাবোঁ যিহেতু এতিয়া লকডাউনৰ কাৰণে স্কুল কলেজ চব বন্ধ হৈ আছে গতিকে ষ্টুডেণ্টৰ হাতত এতিয়া টাইমত চবৰে হাতত সময় আছে চবে ঘৰতে বহি পেলাই আহিবলগীয়া যিমানবিলাক কম্পিটিটিভ এক্সামছ আছে সেইবিলাক এক্সামৰ কাৰণে ঘৰত বহি পেলাই প্ৰিপেৰেশ্যন ষ্টাৰ্ট কৰিব পাৰিব গতিকে সেইটো কাৰণে আমি কালিৰ পৰা আমি ইউটিউবত আমাৰ এটা চেনেলৰ থ্ৰু দি পেলাই খুব কম সময়ৰ পিছে আমি ভিডিঅ' আপলোড কৰিম য'ত কম্পিটিটিভ এক্সামত অহা ছাবজেক্টবিলাকৰ টপিক ৱাইজ আমি ক্লাছেছবিলাকৰ ভিডিঅ' আপলোড কৰিম য'ত ষ্টুডেণ্টবিলাকে ঘৰতে বহি পেলাই প্ৰিপেৰেশ্যন কৰিব পাৰিব আৰু ইয়াৰ লগতে প্ৰত্যেক সপ্তাহে আমি এটা লাইভ ক্লাছেছ ৰাখিবৰ কাৰণে ট্ৰাই কৰিম য'ত ষ্টুডেণ্টে আমাৰ লগত ইণ্টাৰেক্ট কৰিব পাৰিব আৰু নিজৰ ডাউটছ ক্লিয়াৰ কৰিব পাৰিব গতিকে শেষত মই সকলোকে যোনে ভিডিঅ'টো চাই আছে মই এইটোৱে ৰিকুৱেষ্ট কৰিব বিচাৰিছোঁ যাতে আপোনালোকে আমাৰ ভিডিঅ'টো লাইক কৰিব আৰু লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু লগতে ভিডিঅ'টো যিমান পাৰে সিমান শ্বেয়াৰ এইটো কাৰণে কৰিব কৈছোঁ কাৰণ এনেকুৱা বহুত হয় যে অসমত এনেকুৱা বহুত ষ্টুডেণ্ট থাকিব পাৰে যোনে হয়তো পইচাৰ অভাৱত গুৱাহাটীত গৈ পেলাই কম্পিটিটিভ এক্সামছৰ কাৰণে কোচিং ল'ব নোৱাৰিব পাৰে গতিকে আমি ইয়াতে যিহেতু ফ্ৰী অফ কষ্টত ক্লাছেছ প্ৰভাইড কৰিম গতিকে আপোনাৰ এটা শ্বেয়াৰে হয়তো এনেকুৱা বহুত ষ্টুডেণ্টক বেনিফিট প্ৰভাইড কৰিব পাৰে আৰু লগতে যদি চেনেলটো আমাৰ ছাবস্ক্ৰাইব কৰে আমি অলপমান এনকাৰেজ ফিল কৰিম আৰু আহিবলগীয়া সময়ত আমি ভাল ভিডিঅ' দিবৰ কাৰণে চেষ্টা কৰিম টুগেডাৰ উই উইল ছাকচিড